नमस्कार बंधु बान्धवी मोर चेनेलर अन्य भिडिओ सकुके पुनरबार स्वागत जानसो आशा करोर निश्चय भले आ बर्तमान आमारो भल आज मैं लिशो घर थका कैसा हालधिरे केनेक सबुन तैयार कर पारि तारे एटी भिडिओ देखि से कईटुकुरान कैसा हालधि मैं भलक गुसा ललो और यहरको कटि लो एट बाटित लैसो एया देखिले मोर कटा हो गल आरु हालधी रंग बहुत बेसी डाट होय हेहे मोर हातत लागी धरिसे आरु हालधीर विषय आपनालोके सकलुए जानेय निश्चय एया देखिसे हालधीखिनि मय एटा मिक्सित भराय ललु आरु एखिनि मय मिहि हुआ लयके मिक्सित पिसि लम एया देखिसे मय मिक्सित पिसिसु आपनालोके घरते एदरे बनाय साबसु नेबार এইখিনি মোৰ ৰেডি হৈ গ'ল আৰু বহুত বেছি মিহি হৈ গ'ল আপোনালোকে ইচ্ছা কৰিলে এই হালধিৰ ৰসখিনিও ব্যৱহাৰ কৰিব পাৰে মই এইদৰে লম যিহেতু বহুত বেছি মিহি হৈ গৈছে কোনো কেমিকেল নথকা সাবোন যদি আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া হলে মই ভিডিঅ' দেখুৱা ধৰণে আপোনালোকে বনাই চাব একেবাৰে সহজ আৰু এতিয়া মই এখন কেৰাহী পাতি লৈছো এয়া দেখিছে মই কি কি বস্তুৰে আজি বনাম এইটো দেখিছে সবেজ মই সবেজটো অৰ্ডাৰ কৰি লৈছিলোঁ অনলাইনত আৰু এয়া আধা কেজি লৈছিলোঁ আধা কেজিত মাত্ৰ 200 টকা লয় আৰু এয়া দেখিছে মই চাৰি পিচ হোৱাৰ জোখা কাটি লৈছোঁ এইদৰে একেবাৰে কোমল দেখিবলৈ আপোনালোকে যদি চাবোন ঘৰতে বনাব বিচাৰে তেতিয়াহ'লে এই সবেজ আপোনালোকে অৰ্ডাৰ কৰি ল'ব আৰু এইখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ একেবাৰে কোমল দেখিবলৈ বহুত বেছি ধুনীয়া আৰু এইদৰে মই কাটি লৈছোঁ পনীৰ আকাৰত সৰু সৰুকৈ যিহেতু ডাবল বইলিং প্ৰচেছত এইটো বনোৱা হ'ব সেয়েহে মই এইদৰে কাটি ল'লোঁ আৰু এতিয়া মই এটা বাটিত এইদৰে তুলি লৈছোঁ আৰু গেছত মই পাতি থোৱা কেৰাহীখনত এতিয়া মই এনেকৈ বহাই দিছোঁ আৰু বহাই দিয়াৰ লগালগ গলিবলৈ ধৰে যিহেতু কেৰাহীখনত পানীখিনি গৰম হৈ উতলি আছিলে এয়া দেখিছে গলিবলৈ আৰম্ভ কৰিয়ে দিছে আৰু একেবাৰে সহজতে আপোনালোকে ঘৰতে কোনো কেমিকেল নথকা চাবোন বনাব পাৰিব আৰু হেকলকে ভিডিঅটো আপোনালোকে চাই থাকিব এয়া দেখিলে মোৰ গলি গ'ল সবেজখিনি এতিয়া মই ইয়াত পিচি থোৱা হালধিখিনি ভালকৈ মিক্স কৰি দিম আৰু আপোনালোকে গৰমে গৰমে মিক্স কৰিব যিহেতু ঠাণ্ডা হোৱা লগালগ কুট মাৰিবলৈ ধৰিয়ে দিয়ে সেয়েহে আপোনালোকে অকণো দেৰি নকৰিব যিমান পাৰে সোনকালে কৰিবলৈ চেষ্টা কৰিব এইখিনি মই এইদৰে ভালকৈ মিক্স কৰি লৈছোঁ এতিয়া মই অনলাইনত অৰ্ডাৰ কৰি লোৱা চিলিকন ট্ৰেখনত লাহে লাহেকৈ ঢালি দিম আৰু ঢালি দিয়া লগালগ গুট মাৰিবলৈ আৰম্ভ কৰি দিয়ে এইদৰে মই চাৰি ঘণ্টামান সময়ৰ কাৰণে ৰাখি দিম আপোনালোকে ইচ্ছা কৰিলে দুঘণ্টা ৰাখিব পাৰে বা কিছুমানে ফিউজত ৰাখি দিবও পাৰে এতিয়া যিহেতু গৰম দিন হৈছে সেয়েহে মই চাৰি ঘণ্টা ৰাখিম আৰু চাৰি ঘণ্টাৰ পাছত আপোনালোকক উলিয়াই দেখুৱাইছোঁ দেখিছেনে কিমান ধুনীয়া হৈ পৰিছে এয়া মই উলিয়াই দেখিছোঁ বহুত বেছি ভাল হৈছে একেবাৰে সহজতে আপোনালোকেও এবাৰ বনাই চাব মই বনাই চালোঁ আৰু এমাহমানৰ আগত মই এটুকুৰা বনাই চালোঁ আৰু নিজেই ইউজ কৰি আছোঁ বহুত বেছি ভাল প্ৰমাণ পোৱা গৈছে আৰু হালধিৰ বিষয়ে আপোনালোকে যিহেতু জানেই সকলোৱে আৰু যদি কিছুমানে নাজানে তেনেহ'লে মোৰ হালধিৰ উপকাৰিতাৰ বিষয়ে ভিডিঅ' আপলোড কৰি থোৱা আছে সকলোবোৰ ভিডিঅ' আপোনালোকে চাই থাকিলে গম পাব এয়া দেখিছে বহুত বেছি ভাল হৈছে আৰু এইখন চিলিকন ট্ৰে মই অনলাইনত অৰ্ডাৰ কৰি লৈছিলোঁ আপোনালোকে যদি বনাব বিচাৰে চিলিকন ট্ৰে আৰু সবেজ অনলাইনত অৰ্ডাৰ কৰি লৈ ল'ব এয়া দেখিছে মই চাৰি পিচ চাবোন বনালোঁ যিহেতু হালধিৰ ৰং বহুত বেছি ডাঠ হয় সেয়েহে অলপ কলা কলা দেখিবলৈ পাইছে
যদি ভিডিওটো চাই আছে লাইক কৰিবলৈ পাহৰি গৈছে তেনেহলে এতিয়াই প্লিজ এটা লাইক কৰি ল'ব আৰু নতুনকৈ যদি কোনোবাই চাই আছিলে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি ল'ব পুনৰ নতুন এটা ভিডিও লৈ আহিম আপোনালোকৰ মাজলৈ আজিলৈ ধন্যবাদ।